বিয়া বলি কলে যুবতী সকলৰ কত যে কি গুণাগথা, জোৰোণত কি পিন্ধিব, বিয়াৰ দিনত কি পিন্ধিব, ৰাতে কি পিন্ধিব, তাক লৈ মুঠতে বহুত আলোচনা। আজিকালি অৱশ্যে যুৱক সকলো পিছপৰি ৰোৱা নাই, শ্বুট পিন্ধিব নে শ্বেৰৱানী। মুঠতে বিয়াৰ কেইদিন যুৱকেই হওক বা যুৱতীয়ে হওক, চকুত লগা হৈ উঠিব লাগিব। কিন্তু এই চকুত লগা হবলৈ দুজন যুৱকে কি কৰিলে জানেনে? বিয়ালৈ পিন্ধি আহিলে শাড়ী। চিকাগোৰ এই দুজন যুৱকে ভাৰতীয় এজন বন্ধুৰ বিয়া খাবলৈ পিন্ধিলে শাড়ী, কপালত ফুট, ওঠত লিপষ্টিক। দুই বন্ধুক দেখি হতবাক দৰা কইনা। লয়লাস খোজেৰে বিয়ালৈ অহা দুই বন্ধুক দেখি হাঁহি ৰখাব নোৱাৰিলে দৰা কইনাই। দুই যুৱকৰ এই কাণ্ডই বিয়াঘৰত থকা আন সকলোকো দিলে ৰস। এটি সামাজিক মাধ্যমত ভাইৰেল যুৱক দুজনৰ ভিডিঅ'।